শিবসাগৰ আৰু চৰাইদেউ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক তথা শিক্ষক কৰ্মচাৰীসকলৰ সৌজন্যত দেওবাৰে শিবসাগৰত অনুষ্ঠিত হয় আন্তঃবিদ্যালয় সংগীত প্ৰতিযোগিতা। শিবসাগৰ যুৱদল প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনৰ বন্তি প্ৰজ্বলন কৰি শুভ উদ্বোধন কৰে বিশিষ্ট লোকশিল্পী পদ্মবায়নে। উক্ত প্ৰতিযোগিতাখনত জিলা দুখনৰ অৰ্ধ শতাধিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। শিবসাগৰ আৰু চৰাইদেউ জিলাৰ বিদ্যালয়সমূহৰ মাজত বিদ্যালয় সংগীত প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। এই বিদ্যালয় সংগীত স্থায়ী ৰূপত ৰাখিবৰ কাৰণে প্ৰতিযোগিতাৰ দ্বাৰা সুৰ তাল এইবিলাক ধৰি ৰাখিবলৈ আমি চেষ্টা কৰিছোঁ, আৰু লগতে ইয়াৰ বিদ্যালয়ৰ যি ইতিহাস গৰিমা এইবিলাক গীতৰ মাজেদি প্ৰকাশ পাইছে। এটি সৰ্বাংগ সুন্দৰ অনুষ্ঠান প্ৰতিযোগিতামূলকভাৱে চলি আছে। ইয়াত প্ৰায়বিলাক বিদ্যালয়ে আজি অংশগ্ৰহণ কৰিছে। আমি ইয়াৰ আগতে এখন পুথি উলিয়াইছিলোঁ বিদ্যালয়ৰ সংগীত, তাৰ আধাৰতে প্ৰত্যেক বিদ্যালয়ে নিজৰ বিদ্যালয়ৰ সংগীতটো সুৰাৰোপিত কৰি পৰিৱেশন কৰিছে। মই ভাবোঁ এই প্ৰতিযোগিতাৰ দ্বাৰা যেনেকৈ আমাৰ জাতীয় সংগীত, যেনেকৈ ৰাষ্ট্ৰীয় সংগীত আছে, বিদ্যালয় সংগীতো স্থায়ী ৰূপত থাকিব আৰু বিদ্যালয়খনৰ গুণ গৰিমা গাই যাব। ধন্যবাদ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।